প্ৰথমে মই সংবাদ মাধ্যমৰ জৰিয়তে ভাৰতৰ সকলো শিক্ষককলৈ শিক্ষক দিৱসৰ আগন্তুক শুভেচ্ছা জনালোঁ। লগতে অহাকালিলৈ 5 ছেপ্টেম্বৰ সোমবাৰে গুৱাহাটী নৱজাগৰণ সামাজিক আৰু সাংস্কৃতিক অনুষ্ঠানে যি শিক্ষক দিৱসৰ উদযাপন কৰিছে, উদযাপন কৰিবলৈ তেখেতসকলে অসমৰ বিভিন্ন জিলাৰ বিভিন্ন বিদ্যালয়ৰ সন্মানীয় শিক্ষকসকলক যি গুৰুৰত্ন বঁটা প্ৰদান কৰিবলৈ তেওঁলোকে সাজু হৈছে, তাৰ ভিতৰত এজন ময়ো পৰিছোঁ নগাঁৱৰ পৰা। গতিকে এইটো স্বীকৃতি হিচাপে সদায় যাতে পায় এজন শিক্ষাগুৰুৱে। শিক্ষক হৈছে এডাল মমবাতিৰ নিচিনা যি নিজে গলি গলি আনক পোহৰ দিয়ে। নগাঁও জিলা প্ৰশাসন বিভাগে জিলা পৰ্যায়ৰ পৰা মই কৃতি শিক্ষক হিচাপে মই কৃতি শিক্ষকৰ বঁটা পাইছিলোঁ আৰু এইবাৰো গুৰুৰত্ন বঁটাৰ বাবে মই চিলেক্ট হৈছোঁ। গুৱাহাটী নৱজাগৰণ সামাজিক আৰু সাংস্কৃতিক অনুষ্ঠানৰ উদ্যোক্তাই মোক বিশেষভাৱে চিলেক্ট কৰিছে। মই এই বাৰ্তাটো শুনি পেলাই মই নথৈ আনন্দিত হৈছোঁ। বৰ ভাল লাগিছে যে মই এজন শিক্ষক হিচাপে যে মই শিক্ষক হ'বলৈ পাই মই শিক্ষক হিচাপে ছাত্ৰ ছাত্ৰীক জ্ঞান দিবলৈ পাই পেলাই মই বৰ আনন্দ পাইছোঁ আৰু শিক্ষক হৈ পেলাই যে মই ইমানখিনি সন্মান অৰ্জন কৰিব পৰাৰ কাৰণে মই বহুত আনন্দিত পাইছোঁ। সৰ্বপল্লী ৰাধাকৃষ্ণৰ জন্মদিৱসৰ লগত সংগতি ৰাখি প্ৰতি বছৰে এই শিক্ষক দিৱস উদযাপন কৰি ভাৰতবৰ্ষৰ শিক্ষকসকললৈ বিভিন্ন বঁটা বাহনেৰে সন্মান জনোৱা হয়। মোৰ এই পবিত্ৰখনক মোৰ তৰফৰ পৰা সমূহ ভাৰতৰ শিক্ষক শিক্ষয়িত্ৰীলৈ আন্তৰিক অভিনন্দন আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ। তেনেকুৱা গুৰু শিষ্যৰ মাজত কিয় লাগিছে এতিয়াৰ পৰা নহওক, আমি যদি বেদাংগৰ দিনৰ পৰা চাওঁ তেতিয়াও গুৰু শিষ্যৰ মাজত এটা মানে তেনেকুৱা আছিলে মনোমালিন্য। কিন্তু আমি একলব্যলৈকে যদি চাওঁ, একলব্য দ্ৰোণাচাৰ্যৰ মাজত যিটো আচলতে এটা এটা সংঘাতে হ'লেও সেই সংঘাতো আজিও আছে, থাকিব আগলৈকো। কিন্তু তাৰ মাজতো গুৰু শিষ্য যিটো পবিত্ৰ সম্পৰ্ক সেই অব্যাহত থাকিব, অটুট থাকিব। আৰু পবিত্ৰখনত মই সকলোলৈকে আহ্বান জনাম যাতে গুৰু শিষ্যৰ যি পবিত্ৰ সম্পৰ্ক সেই সম্পৰ্কক সকলোৱে অটুট ৰাখিবলৈ যত্ন কৰক। হয়, আমালৈ এবাৰ অন্যতম অসমৰ সাংস্কৃতিক গোষ্ঠীৰ নৱজাগৰণে গুৰুৰত্ন কথা 2022 বৰ্ষৰ বাবে আমাৰ নামটো নিবন্ধিত কৰিছে। আমি নথৈ আনন্দিত হৈছোঁ। 24 বছৰীয়া শিক্ষকতা জীৱনত আচলতে এইটোৱে মোক সৰ্বোচ্চ কথা পাইছোঁ মই দেখোঁ। এইটো ভাবিব নোৱাৰা আনন্দ অনুভৱ কৰিছোঁ আৰু নৱজাগৰণ সাংস্কৃতিক দৃষ্টিৰে আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ দৰে ব্যক্তিক এই কথাৰ বাবে মনোনীত কৰাৰ বাবে।